দুদিন তিনদিন না গল, তারপর উঠাই দিলে আগে ভাই আপনি বোলে দুদিন তিনদিনকে উঠাই দিলে, হ্যাঁ ধুনিয়া আসলে ন আপনি। কি খবর আপনার? বহুদিনের পিছত আজি আকো পুনের ভিডিও বনাইছো, এইটার কারণে ঘর কিছু প্রবলেম হয়ে আসে। দেউতার প্রেসার স্ট্রোক মারি মানে দুইটা সাইড ব্লাড জমা হয়ে গেছিল, আর মানে ডিব্রুগড় মেডিকেল 11 দিন পড়ে থাকলো, দেউতার চিকিৎসা হল। আমি অপারেশন করব আনিছো, মই এই অক্সিজেন দি আছে দেউতাক, দাদা অক্সিজেন লয় আছে এটা। আর এই অপারেশন মই ভাবো কি হয় না জানো, ভগবানক খাটিছো যেটা ভাল হয়। টেস্টটো ভাল, এতিয়া ঘৰলৈ আহিছে, কিছু ভাল পাইছে, টেস্টটো উলিয়াই দিলে এফালে কাটি পিনে ডাক্তৰে। আজৰি হয় আজি মই ভিডিঅ' বনাইছো, আৰু মই আহিছো এখন নিভাজ গাঁৱত। এফালে যাওঁ ককাৰ ঘৰৰ ভিতৰলৈ, জপনাখন বন্ধ কৰি দিব লাগিব, বন্ধ কৰি দিলোঁ। এইফালে ককা আছে, ককাৰ ওচৰত যাম। এজন বিশেষ ককা হয়, প্ৰায় 70-80 বছৰীয়া ককা, আৰু তেওঁৰ ওচৰত মই কিয় আহিছোঁ জানেনে? আজি তেওঁ বৰ বেলেগ বেলেগ কিছুমান বাদ্যযন্ত্ৰ বজাব পাৰে, মানে শুনিছোঁ মই, আৰু নাজানো কিমান দূৰ সত্য নে কিমান দূৰ অসত্য। ককাক লগ কৰিলে মই গম পাম তেওঁ কি বজাব জানে। এইটো ককা ঘৰ, ককা এফালে আছে, ককা এইজন দতা, দেখিছে এইজন দতা ধোৱা চাঙৰ তলত কিবা কাম কৰি আছে। কি কৰিছে দতা? ধুতং কাটিছে। অঁ এইটো ককাই বোলে ধুতং বনাই আছে। এইটো বাঁহ, এইটো আগলি বাঁহ নি এডাল? আগলি ভাই ধুতং বনাইছে। ধুতং কি বস্তু মই দেখুৱাই আছো আপোনালোকক। তাৰপিছত এইগৰাকী বাই চাও, হে বাই চাও নুলুখাব আকৌ। অঁ এইগৰাকী বাই চাও মানে ককাৰ গাৰ্লফ্ৰেণ্ড হয়, এইফালে লুকাই আছে ককাৰ গাৰ্লফ্ৰেণ্ডে। এইটো ধোৱা চাঙত ককাই কিবা এটা কৰি আছে, বনাব, কি বনাব বজায়ো দেখুৱাব, মই আপোনালোকক দেখুৱাম। ককাৰ ধুতং বনোৱা হৈ গ'ল ন ককা? আহক বজাই দিব আপুনি, পিছত যি যি পাৰে আৰু সেইকেইটা বজাব বাৰু। এইটো ককাৰ ঘৰ, প্ৰায় কেইবছৰ হ'ল এইটো ঘৰটো আছিলে আপুনি? অশোকাই আছে, কেইবছৰ হ'ল অশোকাই? 55 ইয়াৰ্ছ হৈ গ'ল ককাৰ এইটো ঘৰ, চাওক। এই তাহানি ব্ৰিটিছৰ যুগৰ সময়তে বনোৱা বুলি ক'ব পাৰি আৰু। এইটো ককাই ধুতংটো বনালে, এইটো সেইফালে আমাৰ অশোকাই আহিছে মোৰ লগত, আৰু ককা বজাই দেখুৱাওকচোন ধুতংটো। কি নাম আপোনাৰ ককা? ৰত্নেশ্বৰ মৰাণ। ৰত্নেশ্বৰ মৰাণ, এইটো কি বজাব এতিয়া আপুনি? ধুতং, ধুতং এইটো মানে বজাই দেখুৱাওক, তাৰপিছত সুধিম মই এইটো বিষয়ে। এইটো মানে কি বিহুত ব্যৱহাৰ কৰে মানে ধুতংটো? ধুতংটো এনেকে বিহুতো ব্যৱহাৰ কৰে, গোখীয়া ল'ৰাবিলাকে বজায় আগৰ দিনত, আজিকালি হেৰাই গৈছে, আজিকালি হেৰাই গৈছে। আপোনালোকে বজাইছিলে? আগতে আমি বজাইছিলোঁ। ক'ত বজাইছিলে? আইতাক, আপোনাৰ আইতাক নচোৱাব বজাইছিলে নি? নহয়, আমি গৰু চৰাই বজাওঁ। আপোনালোকে গৰু চৰাইছিলে? গৰু চাওঁতে এইটো বনাই লৈ কাটি মানে বিহু গান গায় আৰু? বিহু গান। এই বস্তুবোৰ হেৰাই গৈছে, কিন্তু ককাই ধৰি ৰখাৰ চেষ্টা কৰিছে, খুব ভাল প্ৰয়াস। ভাবি চাওকচোন এইটো লয় এনেকৈ যদি এবাৰ বব মাৰ্লি বা কেটি পেৰী বা জাষ্টিন বেবাৰে বজায় কিমান ভাল লাগিব, হয় এনেকুৱা তেওঁলোকৰ গানত যদি মিলাই মিলাই ৰকিং টাইপ বজায়। এইবোৰ বস্তু আচলতে আমি আগবঢ়াই নিব লাগে। আৰু আছে, আৰু আছে বোলে ককাৰ কিবা খুব জচিলা হয় ককাজন। এইটো এইটো ইয়াত ৰছী দুডাল দেখিছোঁ বাঁহডালৰ ওপৰত, ঝুৰ ধুতং বুলি কয়, অ' এডাল টঙা, অ' কাটি পিনে এনেকৈ উলিয়াই দিছে ন? এইটো কি ঝুতং বুলি কয় ককা? ঝুৰ ধুতং। অঁ এইটো বজাওকচোন, আপুনি মুখে কৈ যাব দুটামান খুঁত, আকৌ ইয়াত বজাবচোন, এনেকৈ বজাওকচোন। আপুনি মুখে কৈ লওক, তাৰপৰা বজাব। এইটো বজাওক এতিয়া ইয়াত। বৰিয়া ককা, বৰিয়া দিছে আপুনি, ক'ত শিকিলে এইবোৰ, ক'ত শিকিলে আপুনি? মই মোৰ গৰু চোৱাওঁতে বজা, আনক বজোৱা শুনিছোঁ। অঁ তেতিয়া সেনেকৈ শিকিলে আৰু, এনেকৈ শিকিলোঁ। অঁ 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 গৰু চোৱাওঁতে। অঁ আইতা, এফালে আহকচোন আপুনি, আইতা আছে, আপুনি আইতাক ক'ত লগ পাইছিলে? আইতা বাইচাক ক'ত লগ পাইছিলে? বৰালি, বৰালিত। এইবোৰ বজাই বজাই আইতাক আনিলে নচোৱালে নেকি? অ' আইতা বাইচা এফালে আহক না আপুনি, বাইচা আহক, একো নহয় নহয়, পানী বনাব গ, আপোনালোকে মৰাণ সম্প্ৰদায়ৰ হয়, খুব আপোনালোকৰ যিটো কথা কোৱাৰ ঠাচ খুব ভাল লাগে, খুব ভাল পায় আজিকালি গোটেই অসমত মানে মানুহে মানে হেৰি কৰিছে আৰু, আদৰি লৈছে আপোনাৰ ঠাচটো। এইগৰাকী আইতা ককাৰ গাৰ্লফ্ৰেণ্ড,
এফালা কয় দা লাজ কৈছে যে আপুনি নকৰিব ক দটা আপুনি লগ পাইছিলে কেতিয়া লগ পাইছিলে মনত আছে নাই লগ পোৱা নহয় দুদিন তিনদিন হে গল দুদিন দিন নাই গল তাৰপৰা উঠাই দিলে আগে ভাই হে হে দটা আপুনি বোলে দুদিন তিনদিন গৈ উঠাই দিলে হ্যাঁ ধুনীয়া আছিলে ন আপুনি আচ্ছা ভাল পাই বিয়া পাতিছিলে নে নে ঘৰ পা চাই দিছিলে কি হয় নাই আমাৰ ঘৰ পা চাই দিছিলে অ এৰেঞ্জ মেৰেজ আগতে মানিছিলে দুৱা দিলাক আজিকালি নামানে মন খালেই আনে গতিকে ঘৰখনত মিলিব লাগিব তেতিয়াহে বিয়া পাতি অ তাৰপৰা আইতা এইবোৰ যে বজায় দটাই এইবোৰ আগৰ পৰাই বজায় নে আইতা আপোনাৰ কেনেকুৱা লাগে বাৰুৱে লাগে ভালে লাগে অ কিমান বছৰ বয়স হৈছে আপোনাৰ ষাঠি আপুনি বৰালিৰ হয় আৰু দদা আপুনি শিমলুগুৰিৰ হয় আচ্ছা আৰু কি বজাই শুনাব অ আদা নাযাব আপুনি ককাই বজাব আপুনি নাচি দেখাব লাগিব এফিকে অকণমান লাগিবই হে হে অ আপোনালোক দুখ ধৰিব ন নিয়ম আছে ঠিক আছে নালাগে আপুনি হাত চাপিটোকে বজাই দিব হাত চাপি বজালে দুখ ধৰিব নি নধৰে অ এবাৰ কিহে উলিয়াই আনিছে ককা বাহি এইটো কিমান দিনৰ বাহি কিমান বছৰ হ'ল তাহানি যুগৰ আপুনি মানে ডেকা হৈ থাকোঁতে বনোৱা বাহি এইটো কিমান বছৰ হ'ল জানো এইটো এইটো বেছি বছৰ হোৱা নাই তাৰমানে সেইবোৰ ভাগিলে আচ্ছা আচ্ছা এইটো এতিয়া নতুনকে নতুনকে বনাইছে অ ঠিক আছে আপুনি বজাই দেখুৱাকচোন অকণমান ককা নচুৱাই দিব দেই মানুহ সুৰ দিছে নাই একদম জুই মানে আজিকালি ডেকা ল'ৰা ভাষাত জুই দিছে আপুনি ক'ত শিকিলে ইমান ধুনীয়া একদম কি গৰু চৰাই থাকোঁতে শিকি গ'লে মানে গৰু পিঠিত উঠি উঠি এইবোৰ বজাইছিলে আৰু মহৰ পিঠিত অঁ আৰু কি বজাব ভাল বিহু আছিলে ন ডেকাতে গছ তলৰ বিহু মাৰিছিলে নাই আপোনালোকে গুৱাহাটীত মাৰিছেগে অঁ মৰাণ দেখা নাই কলেজীয়া ল'ৰা ছোৱালীবিলাকে মৰাণ আপুনি যাওঁতে চাব আহিছিল আপোনাক সেইটো চাইডত তেতিয়া এতিয়াতো পপুলাৰ হৈ গ'ল বয়স হৈছে যদি কিন্তু ভাল ফালিছে আপুনি সেইটো আমাৰ আজিকালি ল'ৰাই মানে ফালিছে বুলি কয় মানে বুজিছে নাই আজিকালি ল'ৰাবোৰ বেলেগতো এবাৰ ককাই দেখিছে বিন এখন লৈ আনিছে এখন বিন Thank you.
বৰিয়া এখন বিন এডাল মুগা সূতাৰ নিজে বনাইছে এইটো আপুনি মানে সব বনাব জানে কক আপুনি সব বস্তুৱে বনাব জানে বা মই সেইটোৱে কৈছো ককাৰ মানে প্ৰতিভা যিটো চাওক আজিৰ তাৰিখত 70-80 বছৰ হৈ গ'ল প্ৰায় 75 মান হৈছে মোৰ খুব যদি ভুল হোৱা নাই তেওঁ নিজে নাজানে চন্দ্ৰ জানে নি জন্ম হোৱা চন্দ্ৰ তাৰমানে ভূমিকম্পত আমি যে তাহানি 50 চনৰ ভূমিকম্পটো আপুনি কিমান বছৰ আছিলে এনে ফটা মাটিত আমি ভৰি দিছিলোঁ আচ্ছা মনত আছে মানে তেতিয়াহ'লে যথেষ্ট বয়স হৈছে এইফালেতো 50-20-72 মান হৈছে 70তকৈ বেছি হৈছে তো সেই ককাজনৰ প্ৰতিভা চাওক না আজিও একদম ষ্ট্ৰং হৈ আছে হা ইমান টেলেণ্টেড ককা হয় গতিকে এই টেলেণ্টেড ককাজনক ভাইৰেল কৰাৰ দায়িত্ব আপোনাৰ যিমান পাৰে সিমান শ্বেয়াৰ কৰি দিয়ক ককাৰ এই প্ৰতিভাক যাতে অসমৰ মানুহে চিনি পাব লাগিব আৰু ককাক মই ধন্যবাদ জনাইছোঁ ককা আকৌ আহিম আপোনাৰ ওচৰত নেক্সট এদিন ককা আৰু বেলেগ বেলেগ কাম কৰি আছে সেইবোৰ আপোনালোকক দেখুৱাৰ চেষ্টা কৰোঁ ইমানে কৈছোঁ যদি ভিডিঅ'টো ভাল পালে শ্বেয়াৰ কৰক পূৰা শ্বেয়াৰ কৰক লগতে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব নাপাহৰিব আৰু পেজটো ডোডো পেজটো ফ'ল' কৰিব কি ক'ব ককা ছাবস্ক্ৰাইব কৰি দিব কওক ন ছাবস্ক্ৰাইব কৰি দিয়ক তেওঁবিলাকে কি ছাবস্ক্ৰাইব কৰি দিয়ক ছাবস্ক্ৰাইব ছাবস্ক্ৰাইব শব্দটো কওক হ'ল নুফুটিলো একো নহয় কওক নুফুটিলো কওক কৰি দিয়ক বঢ়িয়া ছাবস্ক্ৰাইব কৰি দিব ককাই কৈছে কিন্তু কৰিবই লাগিব।